নামনি অসমৰ শ্ৰীৰামপুৰত হিমল টাপু আৰক্ষীৰ প্ৰায় 30 লক্ষাধিক টকাৰ বাৰ্মি চেগুন কাঠ জব্দ। আটক চালক আৰু হেণ্ডিমেন। নামনি অসমৰ শ্ৰীৰামপুৰ আন্তঃৰাজ্যিক তালাচী চকীত বৃহৎ পৰিমাণৰ বাৰ্মি চেগুন কাঠ জব্দ কৰিছে অসম আৰক্ষী বাহিনী হিমল টাপু আৰক্ষীয়ে। প্ৰাপ্ত বাতৰি মতে ডিমাপুৰৰ পৰা কলিকতালৈ হুগলীলৈ NL02Q8967 নং 18 চকীয়া ট্ৰাকখনত প্ৰায় 80 টুকুৰা অধিক বাৰ্মিজ চেগুন কাঠ লৈ গৈ আছিল আৰু কাঠৰ ওপৰত পুৰণি বটলৰ বস্তা দি গৈ থকা ট্ৰাকখনৰ গোপন তথ্য লাভ কৰে আৰক্ষীয়ে আৰু হিমল টাপু আৰক্ষীয়ে তেলিপাৰা জব্দ কৰে ট্ৰাকখন। আৰক্ষীয়ে ট্ৰাকখনৰ চালক হেণ্ডিমেনক আটক কৰিছে যদিও আটকাধীন চালক পশ্চিমবংগ ৰাজ্যৰ কলিকতা মহানগৰৰ ৰবীন চেটাৰ্জী আৰু হেণ্ডিমেনজন মধ্যপ্ৰদেশৰ সিন্ধুৱালা জিলাৰ দীপক তেহেৰীয়া বুলি চিনাক্ত কৰিছে আৰক্ষীয়ে। জব্দ হোৱা কাঠখিনিৰ মূল্য প্ৰায় 30 লাখৰ অধিক হ'ব বুলি বাতৰিত প্ৰকাশ পোৱা গৈছে। বঙাইগাঁৱৰ পৰা প্ৰফুল্ল কুমাৰ দাসৰ প্ৰতিবেদন, নিউজ আছাম 8।